উৎসাহ আছে মানুহৰ মাজত আৰু এটা বস্তু দেখিলোঁ যে কংগ্ৰেছে আগতে যেনেকুৱা কৈছিলে যে ৰেগিঙত এটা ব্যৱস্থা কৰিছিলে আমি ৰাতিপুৱাৰ পৰা পাইছোঁ 8-10টা চেণ্টাৰত মানে ফেমিলিৰ ভোট দিয়াৰ কাৰণে কংগ্ৰেছৰ যিমান এজেণ্ট আছিলে এইবিলাক জড়িত হৈ আছিলে আইন প্ৰশাসনৰ সহায় সহযোগিতা বিচাৰিছোঁ এবং প্ৰশাসনে এইটো একচন লৈছে বুট কেপচাৰিং এটা মানে ডাইৰেক্ট কেপচাৰিং কৰা নাই কিন্তু তথাপি এইটো এইটো আমাৰ বুটটো যদি বেলেগে দি দিয়ে তেনেহ'লে এইটো এটা টাইপ অফ কেপচাৰিং হা হা কংগ্ৰেছৰ মানে গোটেইবিলাক মানে পুলিং এজেণ্টবিলাক মিলি ফক্সি বুট দিব বিচাৰিছিলে কিছু কিছু চেণ্টাৰত অলৰেডি এইটো কাভাৰ হৈছে প্ৰশাসনে সহায় সহযোগিতা কৰিছে আৰু আপোনালোকৰ জৰিয়তে আমি প্ৰশাসনক আহ্বান কৰিম এতিয়া লাষ্ট টাইম এইটো অলপ চাব লাগে যে এইটো ফক্সি বুট হোৱাৰ চান্সটো বেছি মানে পেচিফিক আমাৰ দুটা তিনিটা এলিগেশ্যন আছিলে হিলালে মেমৰিয়েল এম ই স্কুল আৰু 110, 111 আৰু ৰংপুৰ এটা হ্যাঁ আৰু বাৱাৰঘাট এটা আছিলে বাৱাৰঘাট এটা আছিলে বৰবন্দ এটা আছিলে হ্যাঁ গোটেইখিনি এতিয়া প্ৰশাসনৰ নজৰত আছে আৰু আপোনালোকৰ জৰিয়তে মই প্ৰশাসনক আহ্বান কৰিছোঁ যে লাষ্ট টাইম এইটোৰ কাৰণে অলপ চাব লাগে